ଆୱାର୍ଡ଼ ଦିଆଯାଇଛି ଏ ଫଟୋରେ ଆପଣମାନଙ୍କର ଆପ୍ରୋକ୍ସିମେଟ ଆପଣଙ୍କର ପଚସ୍ତରୀ ହଜାର ଭୋଟ୍ ଦିଆଯାଇଥିଲା ଯେଉଁଟାକି ଆପଣଙ୍କର ନର୍ୱେର ଗୋଟେ ଆପଣଙ୍କର ସମୁଦ୍ର କୂଳରେ ଗୋଟେ ଭାଲୁ ଆପଣମାନଙ୍କର ବରଫ ଉପରେ ସହିଥିବାର ଚିତ୍ରଟା ରହିଥିଲା ଏ ଫଟୋକୁ ଅଧିକା ଲୋକ ପସନ୍ଦ କରିଛନ୍ତି ଯେଉଁଟାକି ପଚସ୍ତରି ହଜାର ଲୋକ ତାକୁ ଭୋଟ ଦେଇଥିଲେ ବୁଝି ହେଲା ত সঠিক আনচৰ আপোনাৰ ৰব পিকচৰ অফ এ প'লাৰ ব্যৱৰ হ'ব সঠিক আনচৰ বুজি ত মেৰু অঞ্চলৰ ভালু গোটে য'ত কি বৰফ উপৰ চি থকা ফটকু আপোনালোকৰ ৱাইল্ড লাইফ ফটোগ্ৰাফৰ অফ দা এৱাৰ্ড পিপুল চইচ এৱাৰ্ড দিয়া যায় বুজিহে দেন নেক্সট প্ৰশ্ন কুকুৰা যোৱা নেক্সট প্ৰশ্নৰে কণ ৰ

ফস্ট করছেন ফিফা ওয়ার্ল্ড কপ দুই হাজার ছবিশটা তো তার ওপনিং ম্যাচটা আপনার কোটি হব ওপনিং সেমোনিটা তার রয়েছে মেক্সিকো সিটি রয়েছে তার ওপনিং সেমোনিটা বুঝি হল ওপনিং সেমোনিটা হব ফিফা ওয়ার্ল্ড কপ্র না মেক্সিকো সিটি এবং লাস্ট যে ফাইল ম্যাচটা হব সেইটা কেউ হব ফাইল ম্যাচটা আপনার নিউ ইয়র্কের হব হব আপনার ফাইনাল ম্যাচটা বুঝি

দেন নেক্সট প্ৰশ্ন যোৱা নেক্সট প্ৰশ্ন আপোনালোকৰ ৰজি হু গোট দ ফাৰষ্ট ৱৰ্ল্ড অড়ীয়া লাংুৱেজ এৱাৰ্ড ত আপোনাৰ কোৱা হ'ল যে কি আপোনাৰ প্ৰথম যোন আপোনালোকৰ বিশ্বা ভাষা সম্বিনী যি হ'ল সেই আপোনালোকৰ এই এৱাৰ্ড দিয়া গ'ল কণ ন প্ৰথম বিশ্বি লাংজৰ আপোনাৰ সন্মানে সন্মানিত কৰলা যোনটো কি আপোনাৰ দেখি পাৰিম এই পিকৰ্ৰে ପ୍ରଥମ ବିଶ୍ୱ ଓଡ଼ିଆ ଭାଷା ସମ୍ମାନ ଯେଉଁ ଦିଆଗଲା ତ ସେଇଥିରେ ଆପଣମାନଙ୍କର କାହାକୁ ଦେଇଛି ଦେବୀ ପଟ୍ଟନାୟକ ବା ଦେବୀ ପ୍ରସନ୍ନ ପଟ୍ଟନାୟକ ଆପଣଙ୍କର ଏ ସମ୍ମାନରେ ସମ୍ମାନିତ କରାଇଛି ତା' ସହିତ ତାଙ୍କୁ ପୁରସ୍କାର ବାବଦକୁ ଆଉ କେତେ ନା କୋଡ଼ିଏ ଲକ୍ଷ ଟଙ୍କା ମଧ୍ୟ ଦିଆଯାଇଛି ଆଉ ସାର୍ଟିଫିକେଟ୍ ମଧ୍ୟ ତାଙ୍କୁ ପ୍ରଦାନ କରାଯାଇଛି ବୁଝିଗଲା ମନେ ରଖିବା ଆପଣଙ୍କ ପାଇଁ ବହୁତ ହିଁ ଇମ୍ପୋର୍ଟାଣ୍ଟ କୋଶ୍ଚନ ରହିଛି কোৱশ্চয়ন আপোনাৰ একজামে আচিব সুনিশ্চিত তাৰ সঠিক আনচৰ হ'ল দেৱী প্ৰসন্ন পট্টনা হ'ব তাৰ সঠিক আনচৰ যাওঁক ফাৰ্ষ্ট ৱাৰ্ল্ড ওড়িয়া লাঙুৱেজ এৱাৰ্ড দিয়া যায় ক'ৰবাত দিয়া গ'ল লিট্ৰেছি যোনটো কি আপোনাৰ ফাৰ্ষ্ট ৱৰ্ল্ড অডিয়া লাংগুৱেজ কনফৰেন্স বা প্ৰথম বিশ্বা ভাষা সম্বিনী যি সমানটা দিয়া যায় বুজিহেল সঠিক আনচৰ অপশন নম্বৰ ডি ৰ দেন আপোনাৰ যি প্ৰথম বিশ্বা ভাষা সম্বিনী হ'ল তাৰ মেইন আপোনালোকৰ থিম বা যোন কয় কোন টাইটল আপোনাৰ ৰৈছিল না ভাষা হি ভৱিষ্যত আপোনাৰ ৰৈছিল বুজিহে দেন নেক্সট প্ৰশ্ন খুব নেক্সট প্ৰশ্ন আপোনালোকৰ তাৰ উপৰি হি ৰজি চি এম নবীন পট্টনা ইনাগ্ৰেটেড অক্ষৰ ভূমি অন দ্য পৰমিচেছ অফ কলাম্ণ্ডল ইন ভুবনেশ্বৰ ইজ মেড ইন হুইজ ষ্টাইল অফ আৰ্কিটেকচৰ ত' আপোনৰ এই যি প্ৰথম বিশ্বি ভাষা সম্বিনী হ'ল তো সেই সময়ৰে আপোনালোকৰ ভূৱনেশ্বৰৰ কলা মণ্ডল থাকে আপোনাৰ অক্ষৰ ভূমি গোটেই আপোনালোকৰ লোকাৰ্পিত কৰাই কণ অক্ষৰ ভূমি বুজিহে তো এই অক্ষৰভূমি আপোনালোকৰ মুখ্যমন্ত্ৰী নবীন পট্টনা লোকাৰ্পিত কৰি এই আপোনালোকৰ

কাম করে তার প্রিনিপালটা হচ্ছে আপনার কোণ না কনজরভেসন অফ লিনিয়র মোমেট বুঝি না কনজরভেশন অফ লিনিয়র মোমেন্ট অনুসারে আপনার রকেটটা কাম করে থাকে বুঝি হল তাারা হি আপনার একশন অ্যান্ড রিআকশন রকেটটা ভূপৃষ্ঠর উপরক উঠি থাকে অপশন নম্বর সি রহ সঠিক

বুজিহেলা আও যে আপোনাৰ সাতশ ছয়লিছ যোন এইটাই আপোনাৰ মনে ৰখিব ন গোটেই হৰ্চ পাৱাৰ ইজকুৱালু ওৱান এচপি ই সাতশ ছয়লিছ ৱাট বুজিহে দেন নেক্সট প্ৰশ্নক আমি যোৱা নেক্সট প্ৰশ্ন ৰডেন ফল ইন বাৰোমেট্ৰিক ৰিড ইজ দ ইকেচন অফ ত আপোনাৰ যি বাৰমেট্ৰিক আমি মেজৰ কৰো হ'লে আটমছফিয়াৰী প্ৰেছৰ যি মেজৰ কৰা যায় হঠাৎ দেখিব আপোনাৰ যদি বাৰ যি বাৰমিটৰ ৰিডা ৰৈ সেইটোৱে যদি আপোনালোকৰ খচি গ'ল হঠাৎ খচি যাব ছডেনী আপোনালোকৰ ফল হৈ যাব ত' ক' আপোনাক চুচৌকি বুলি আপোনাৰ জানিব নে আপোনালোকৰ ইণ্ডিকেচন দৌচি ক' না সেই সময়ৰ আপোনালোকৰ ବାତ୍ୟା ଆସିବାର ସମ୍ଭାବନା ରହୁଛି କ'ଣ ନା ଷ୍ଟର୍ମ ଆସିବାର ସମ୍ଭାବନା ରହୁଛି ସେଇଥିପାଇଁ ବାୟୋମେଟ୍ରିକ୍ ରିଡ଼ିଙ୍ଗରେ ଆପଣଙ୍କର ସଡ଼େନଲି ଆପଣଙ୍କର ଫଲ୍ ହେଲା ରିଡ଼ିଙ୍ଗ୍ଟା ବୁଝିଗଲା ମନେ ରଖିବା ଅପସନ୍ ନମ୍ବର ସି ହେଉଛି ଆପଣଙ୍କର ସଠିକ୍ ଆନ୍ସର ଦେନ୍ ଆମେ ନେକ୍ସଟ ପ୍ରଶ୍ନକୁ ଯିବା ନେକ୍ସଟ ପ୍ରଶ୍ନ ରହିଛି ଦ ଡେନ୍ସିଟି ଅଫ୍ ସି ୱାଟର୍ ଇଜ୍ ତ ଆପଣଙ୍କର ସମୁଦ୍ରର ଯେଉଁ ଜଳଟା ରହିଛି ତାର ଡେନ୍ସିଟିଟା କ'ଣ ନା ନର୍ମାଲ୍ ୱାଟର୍ ଠାରୁ କମ୍ ହେବ ନା ବେଶୀ ହେବ ନା ସମାନ ହେବ

তো এই ভাচ হবাৰ কাৰণ ক' বুলি কোৱা হ'ল তো গোটেই ড্ৰপ কু আপোন তাৰ চেপটা এই ভা স্পেৰীল চেপ হবাৰ ৰিজন হ'ল তাৰ চৰফেছ টেনচন ক'ত ন তাৰ চৰফেছ টেনচন কাৰণ নুহে তাৰ স্পেৰীল চেপ হৈ থাকে বুজিছা অপশন নম্বৰ বি হ'ব সঠিক আনচৰ দেন নেক্সট প্রশ্ন কু যা নেক্সট প্রশ্ন যে মায়োপিয়া ক্যান বি করেকটেড বা ইউজিং হুইচ অফ দি ফলোইং লেস তো তো আপনার মায়োপিয়া কহিল কোণ না মায়োপিয়াটা হচ্ছে সাইটনেস বা তা আমি কেবা ওডিয়ার যদি সমীপ দৃষ্টি দোষ অর্থাৎ আপনার কোণ না পাখ জিনিস আপনার ক্লিয়ারলি দেখবে দূর জিনিস আপনার ঠিক ভাবতে দেখিপারেনি বুঝলাম সেইটা আপনার কুয়া যায় মায়োপিয়া রোগ ত যদি আপোনাৰ মায়পিয়া ৰোগ হৈ থাকিব ত' আপোনাৰ ক'ৰপ্ৰকাৰ লেন্স কু ব্যৱহাৰ কলে আপোনাৰ দূৰ জিনি আপোনাৰ ক্লিয়াৰ দেখি পাৰিব বুজি গ'ল তো দূৰ জিনি ক্লিয়াৰ দেখিব আপোনাৰ ক'ৰ লেন্স কু ব্যৱহাৰ কৰিব কনকেভ লেন্স যোন আপোনাৰ অপচন নম্বৰ বি ৰব সঠিক জানিছ কনকেভ লেন্সক আপোনাৰ যদি ব্যৱহাৰ কৰোঁ ত' আপোনাৰ মায়পিয়া ৰোগ বা সমীপ দৃষ্টিদোষা যিটো আপোনাৰ ঠিক হৈ পাৰিব অৰ্থাৎ আপোনাৰ দূৰ জিনি ক্লিয়াৰলি দেখি পাৰিব বুজিলে দেখি পাৰিব পঢ়ি পাৰিব এই চবু যদি আপোনাৰ হৈ থাকে দূৰদৃষ্টিদৰ্শ বা তাক হাইপৰ মাইট্ৰপিয় বুলি কোৱা যায় সেই ৰোগ যদি হৈ আপোনাৰ ক'ৰ লেন্স কু ব্যৱহাৰ কৰ কনভেক্স লেন্স কোনো তেতিয়াহ'লে আপোনাৰ ব্যৱহাৰ কৰি থন্তে এইৰে কণ হু নূৰ জিনিছা আপোনাৰ ক্লিয়াৰ দেখি পাৰিব পাখ জিছা দেখি পাৰিব নেকি ক্লিয়ৰলি ত' আপোনাৰ সেই সময়ত কনভেক্স লেন্স যদি ব্যৱহাৰ কৰিব ত' বুপাখু ক্লিঅৰলি দেখি পাৰিব বাট মায় পিট্লা পাখ ক্লিঅৰ দেখা যাওঁ অৰ্থাৎ দূৰকো ক্লিঅৰ দেখি পাও নথিব সেইপাই আপোনাৰ কনভেক

ক' কে গুণ ৰ কথা আপোনালোকৰ কোৱা মেটেৰিয়েল টাৰে আপোনালোকৰ ক' হ'ব ন ল' মেল্টিং পইণ্ট থাকিব অৰ্থাৎ ল' মেলিং পইণ্ট ক'লে ক' হ'ব না শীঘ্ৰ আপোনালোকৰ মেল্ট হৈ যাব যেতিয়া যদি টিকে গৰম হৈগল ত' মেল্ট হৈ যায় কি আপোনাৰ বিভিন্ন জাগাৰে যি চৰ্ট চাৰ্কিট হু সেই সময়ত সেইটোৱে হালকা গৰম হৈ গ'লে হিচাপে মেল্ট হৈ যায় আপোনাৰ বিভিন্ন প্ৰকাৰ জিনি পত্ৰ নষ্ট হ'ব বঞ্চাই থাকে তাৰ সৈতে কোন হাই ৰেজিষ্টাচ ৰৈ বুজি ত' অপশন নম্বৰ এ ৰব সঠিক আনচৰ আপোনাৰ ফিউজ তাৰ মেটেৰিয়েল টাই ক'ৰ প্ৰকাৰ হৈ থাকিব ন ল' মেলিং পইণ্ট তাৰ হৈ থাকিব আৰু হাই ৰেজিষ্টাচ হৈ থাকিব বুজি ক'ত চৰ্ট চৰ্কিট হ'ল মানে সেংকে যদি অলপ গৰম হ'ল ত'লে সেই মেল্ট হৈ যাব বুজি তই আপোনালোকৰ জিছা সুৰক্ষিত ৰবিব অপচন নম্বৰ এ ৰব সঠিক আনচৰ দেন নেক্সট পইণ্ট কুকি নেক্সট পইণ্ট আপোনালোকৰ কোন ৰ এচিড কেন কনভাৰটেড আপনার ব্লু লিটমস পেপর ইন্টু ডেস কলার আপনাদের কুহেছে যে এসড তাহলে এসিড কন করে না ব্লু লিটমস পেপার লিটমস পেপর রঙ পরিবর্তন হুয়ে এসড বেস আমি টেস্ট করা এসড্রে হলে কন হব না আপনার যে ব্লু কলর যদি এসিড্রে বুড়বে তাহলে আপনার দেখি সেটা হব। না রেড কলর কনভর্ট হয়ে যাব ডেঞ্জর রেড কলর আপনার কনভর্ট যদি আপনার এসড্রে ব্লু কলর লিটমসু সে বুড়ো বুঝলাম আেস অর্থাৎ আপনার ক্ষাৰ যদি আপোনাৰ কোনো ৰেড কু আপোন বুডাই ত'লে সি ব্লুৰে কনভৰ্ট হৈ যাব বুজিহে তে মনে ৰখত সঠিক আনচৰ হ'ব যদি এচিড ব্লু লিটমছ পেপৰ কু যদি বুডাইবে ত' তাৰ কলৰ ৰেড কলৰ কনভৰ্ট হৈ যাব বুজি অপচন নম্বৰ বি ৰব সঠিক আনচৰ দেন আমি নেক্সট প্ৰশ্নক যোৱা নেক্সট প্ৰশ্ন ৰচ অফ দি ফলিং এছ প্ৰেজেণ্ট ইন গেষ্ট্ৰিক জুছ

ନେକ୍ସଟ୍ ପ୍ରଶ୍ନ ରହିଛି ହୁଇଜ୍ ଅଫ୍ ଦ ଫଲୋଇଂ ଗ୍ୟାସ୍ ପ୍ରେଜେଣ୍ଟ ଇନ୍ ଏଲ୍ ପିଜି ଯେଉଁ ଆପଣଙ୍କର ଏଲ୍ ପିଜି ଗ୍ୟାସ୍ ରହିଛି ସେଥିରେ ଆପଣଙ୍କର ମେନ୍ଲି କେଉଁ ଗ୍ୟାସ୍ଟା ଆପଣଙ୍କର ମାନେ କାହାର ପରିମାଣଟା ଆପଣଙ୍କର ଅଧିକା ରହିଥାଏ ଯେଉଁ ଏଲ୍ ପିଜି ଆପଣଙ୍କର ରହୁଛି ସେଥିରେ ଆପଣଙ୍କର ରହୁଛି କ'ଣଟା ନା ବିୟୁଟେନ୍ ଆଉ ଆଇସବ୍ୟୁଟେନ୍ର ପରିମାଣ ଆପଣଙ୍କର ଅଧିକା ରହୁଛି ବୁଝିଗଲା କେଉଁଟା ବିୟୁଟେନ୍ ଆଉ ଆଇସବ୍ୟୁଟେନ୍ଟା ଏଥିରେ মেইন কয়ে আপোনাৰ জলে অপশন নম্বৰ এ ৰব সঠিক আঞ্চল চমি আপোনাৰ প্ৰশ্ন আচিব চি এন জি চি এন জিৰে আপোনালোকৰ কোন ৰৈ থাকে মেইনলি আপোনাৰ এইথেন ৰথেন দেন নেক্সট প্ৰশ্নক যোৱা নেক্সট প্ৰশ্ন ৰচি হাউ মেনী ফাণ্ডামেণ্টাল ডিউট আ প্ৰেজেণ্ট ইন আৱাৰ কনষ্টিটিউচন ত'লে আমাৰ সম্ববিধানে কেতিয়া ফাণ্ডামেণ্টাল ডিউট ৰ কোৱা যায় মেইনলি দেখিবা আমাৰ সম্বিধান যেতিবা ফাণ্ডামেণ্টা ডিউটকু ফাষ্ট টাইম ইমপ্লমেণ্ট কৰবিধানৰ দহটা হি আপোনাৰ পৰৱৰ্তী সময়ৰ যি এই ছিক্স আমেণ্ডমেণ্ট আপোনালোকৰ হ'ল সেই আপোনালোকৰ আও গোটেই এড কৰলা যোনকি এঘাৰটা বৰ্তমান আপোনাৰ ফাণ্ডামেণ্টাল ড্যুট বা মৌলিক কৰ্তব্য ৰ এঘাৰটা

ସମ୍ବିଧାନ ସଂଶୋଧନ କରାଗଲା ଦୁଇ ହଜାର ଦୁଇ ମସିହାରେ ସେହି ସମୟରେ ଆପଣଙ୍କର ଆଉ ଗୋଟେ ଏଡ଼୍ କରାଗଲା ଯେଉଁଟାକି ବର୍ତ୍ତମାନ ଏଗାରଟା ଆପଣମାନଙ୍କର ରହିଛି ମୌଳିକ କର୍ତ୍ତବ୍ୟ ବୁଝି ହେଲା ଦେନ୍ ନେକ୍ସଟ ପ୍ରଶ୍ନକୁ ଯିବା ନେକ୍ସଟ ପ୍ରଶ୍ନ ଆପଣଙ୍କର ରହିଛି ହୁଇଚ୍ ଅଫ୍ ଦ ଫଲୋଇଂ ଆର୍ଟିକିଲ୍ ଇଜ୍ ରିଲେଟେଡ୍ ଟୁ ମଲ୍ଲିବି আপোনাৰ মনিবিল সৈতে আপোনালোকৰ ক' আটিকিলা সম্পৰ্কিত বুলি কোৱা আপোনাৰ মনিবিল আপোনাৰ উল্লেখ ৰটিকিল নম্বৰ কেতিয়ে শেহে দশৰে ৰ বুজিলে শেহে দশৰে আপোনাৰ মনিবিলয় কুহাইছে বুজি অপশন নম্বৰ বি ৰব সঠিক উত্তৰটি দেন আমি পৰৱৰ্তী প্ৰশ্নক যোৱা পৰৱৰ্তী প্ৰশ্ন ৰু আমং দ ফলইং ইজ হাইষ্ট ল' অফিচৰ ইন দণ্ট্ৰি ত'লে আম দেশৰ ল' অফিচৰ সবুঠ সৰ্বোচ্চ ল অফিচৰ কি সবুঠু উপৰ আপোনাৰ ল' অফিচৰ ত হাইষ্ট ল' অফিচৰ হ'ব আপোনাৰ কি আটৰ্ণি জেনেৰেল কি এটৰ্ণি জেনেৰেল হ'ব হায়েষ্ট ল অফিচৰ বুজিলা অপশন নম্বৰ বি ৰব সঠিক আনচৰ দেন নেক্সট প্ৰশ্ন খুজিবা নেক্সট প্ৰশ্ন ৰু ৱাজ দ ভাইচ ৰয় অফ ইণ্ডিয়া ডিউৰিং কেপিটাল চিফটেড ফ্ৰম কলকাতা টু দিল্লী তো আপোনাৰ যি কেশ এঘাৰ মচাৰে ଆପଣଙ୍କର ରାଜଧାନୀ ଯେଉଁ ପୂର୍ବରୁ କଲିକତା ରହିଥିଲା କଲିକତାରୁ ତାକୁ ସିଫ୍ଟ କରାଗଲା ଦିଲ୍ଲୀକୁ କେଉଁଠି ନା କଲିକତାରୁ ଦିଲ୍ଲୀକୁ ଯେଉଁ ସିଫ୍ଟ କରାଗଲା କେବେ ଉଣେଇଶହ ଏଗାର ମସିହାରେ କରାଗଲା ସେ ସମୟରେ ଆପଣଙ୍କର ଇଣ୍ଡିଆର ବାହିସ୍ର ହିଁ କିଏ ରହିଥିଲେ ବୋଲି କୁହାଯାଇଛି ত'লে কি ৰৈছিল সেই সময়তে সেই সময়ত আপোনালোকৰ ইণ্ডিয়াৰ ভাইছ ৰয় ৰৈছিলে লৰ্ড হেডিং কি ৰড হেডিং ৰৈছিল সেই সময়তে ইণ্ডিয়াৰ ভাইছ ৰয় যেতিবু ভাৰতৰ কাপিটাল চিফ্ট কৰলা কলিকতা ৰু দিল্লী কু বুজি মনে ৰখিব ইম্পৰ্টেণ্ট প্ৰশ্নটি দেন নেক্সট প্ৰশ্ন ৰ ফুড বাই দেশ অফ হাইড্ৰোজেন টু ফৰ্ম হিলিম তো যে আপনার তারা গুড়া রয়েছে বুঝলাম তো এই স্টার মান এনর্জি বা যে আপনার লাইট তাঁর নিজস্ব আলু অনেক এই লাইটটা কেউঠ পাঁক সোর্স কোথায় কাহযাই তো তাঁকর যে আলু দেখা যাচ্ছে লাইট যে দেখা যাচ্ছে সে কোণ না নিজের হাইড্রোজেনটা কনভর্ট করতে কেউ থেকে হিলিমরে কনভর্ট করি তাকে এ তাইট সৃষ্টি কৰোঁ বুজিহেল তো এই কেচেছ্ৰে হু ন্যুক্লি ফিউজন প্ৰচেছৰে আপোনালোকৰ এইটাই হৈ যায় হাইড্ৰোজেন ৰ হিলিম কু কনভৰ্ট হু বুজি অপশন নম্বৰ ক'ৰ বি ৰব সঠিক আনচৰ ত ভিডিঅ' যদি পচন্দ আছুৰি নিশ্চিত লাইক কৰিবয়াৰ কৰোঁ সৈতে তা সৈতে চেনেলটি আপুনি যদি সবসক্ৰাইব কৰি নাহ'লে দেন সবসক্ৰাইব কৰি নিশা কোৱশ্চন আমি প্ৰতীদিন ডিছকন কৰা